নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তুতন্ত্ৰ ৰাশিফল সম্বন্ধীয় বিবেচনা কৰোঁ। বলক তেন্তে জৰিয়তে জানি লওঁ কোনকেইটা ৰাশিৰ ভাগ্য খুলিব 25 ছেপ্টেম্বৰ তাৰিখে আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। আৰু তাৰ লগত তেওঁলোকক জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰিবই, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ। আহক এতিয়া মূল কথালৈ আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱীয়ে কল কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য উদয় হ'বলৈ গৈ আছে। তেওঁলোকৰ ভাগ্য আচলতে ধনী সুপ্ৰসন্ন হ'ব, মনৰ ইচ্ছা পূৰণ হ'ব, দশ দিশে উন্নতি কৰিব, যি কামত হাত দিব সফল হ'ব পাৰিব, তেওঁলোকৰ জীৱনত আগবাঢ়ি যাব পাৰিব, দশ দিশে তেওঁলোকে উন্নতি কৰিব। আৰু তেওঁলোকৰ শিক্ষা দীক্ষা কেৰিয়াৰ চাকৰি ব্যৱসায় আৰ্থিক অৱস্থা সকলো মজবুত হ'ব। দাম্পত্য প্ৰেম প্ৰণয় সকলোতে সুফল লাভ কৰিব। সামাজিক দিশত মানসম্মান প্ৰতিষ্ঠা বৃদ্ধি পাব আৰু ঠিক সেইদৰে সংসাৰতো সুকান্তীয় ভাগ্য বৃদ্ধি হ'ব। মুঠতে যি দিশতে হাত দিব বা যি দিশৰ পিনে চাব সকলোতে তেওঁলোকে উন্নতি লাভ কৰিব। এই বিশেষভাৱে উন্নতি লাভ কৰা প্ৰধান ৰাশিকেইটা হৈছে মেহ, মিথুন, কৰ্কট, বৃশ্চিক আৰু সিংহ ৰাশি। বন্ধুবান্ধৱী কলেকেইটা হৈছে প্ৰধান ৰাশি, যিকেইটা 25 ছেপ্টেম্বৰ তাৰিখে ভাগ্য লৈ প্ৰগণিত হ'ব। যদি ভিডিঅ'টো ভাল লাগিল তলত কমেণ্টত গৈ হৰ হৰ মহাদেৱ কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাবলৈ। ধন্যবাদ।